আৰু আজি দেশত পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচন, 8খন ৰাজ্যৰ 49টা সমষ্টিৰ 49খন আচলতে আসনৰ বাবে ভোট গ্ৰহণ। আৰু যিহেতু ৰায়বেৰেলীৰ ভাগ্য নিৰ্ণয় হ'ব ৰাহুল গান্ধীৰ, কংগ্ৰেছৰ দুৰ্গ আমেথিত সমষ্টিটো আজি ভোট গ্ৰহণ। আমেথিত বিজেপিৰ প্ৰাৰ্থী কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী আৰু জম্মু কাশ্মীৰৰ একমাত্ৰ আসন বৰমুলাতো আজি ভোট। আৰু ইতিমধ্যে জনাই আছো খবৰ, আজি যিহেতু দেশত পঞ্চম পৰ্যায়ৰ ভোটগ্ৰহণৰ ইতিমধ্যে পুৱা 7 বজাৰ পৰা আচলতে আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া। ইতিমধ্যে 8খন ৰাজ্যৰ 49খন আসনৰ বাবে আজি ভোটগ্ৰহণ অনুষ্ঠিত হৈছে। আৰু যিহেতু পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ আজি ভোটগ্ৰহণ মই জনাই আছো খবৰ, গতিকে আজি দেশত 6খন ৰাজ্যৰ 2 কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত 7 বজাৰ পৰাই আচলতে আৰম্ভ হৈছে ভোটগ্ৰহণ। আৰু প্ৰতিটো ভোটকেন্দ্ৰত কটকটীয়া নিৰাপত্তাৰ মাজত আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া। আৰু দেশত ইতিমধ্যে বিহাৰৰ 5খন আসন, ঝাৰখণ্ডৰ 3খন আসন, মহাৰাষ্ট্ৰৰ 13খন আসন, উৰিষ্যাৰ 5খন আসন আৰু উত্তৰ প্ৰদেশৰ 14খন আসন, পশ্চিমবংগৰ 7খন আসন, জম্মু কাশ্মীৰ আৰু লাডাখৰ 1খনকৈ আসনৰ বাবে হৈছে ভোটযুদ্ধ। আৰু ইপিনে 49 সমষ্টিত আজি ই ভি এমত বন্দী হ'ব 695গৰাকী প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য, আৰু 695গৰাকী প্ৰাৰ্থী বা 82গৰাকী মহিলা প্ৰাৰ্থী। আৰু ইতিমধ্যে জনাই আছো 82গৰাকী আচলতে মহিলা প্ৰাৰ্থী ইতিমধ্যে প্ৰাৰ্থিত্ব আগবঢ়াইছে দেশত, যিহেতু আজি পঞ্চম পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ইতিমধ্যে লোকসভা নিৰ্বাচনৰ ভোট গণনা বা ভোট গ্ৰহণ প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে আৰু 7 বজাৰ পৰাই আৰম্ভ হৈছে ভোট গ্ৰহণ প্ৰক্ৰিয়া। আৰু ইতিমধ্যে ই ভি এমত ভাগ্য বন্দী হ'ব ৰাজনাথ সিং, স্মৃতি ইৰাণীৰ পৰা ৰাহুল গান্ধীলৈ। আৰু 6খন ৰাজ্যৰ 2 কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত হৈছে ভোটগ্ৰহণ আৰু পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰু সন্ধিয়া 6 বজালৈকে অব্যাহত থাকিব এই ভোটগ্ৰহণ প্ৰক্ৰিয়া। ই ভি এমত বন্দী হ'ব কেইবাগৰাকীও প্ৰাৰ্থীৰ ভাগ্য আৰু 695গৰাকী প্ৰাৰ্থীয়ে ইতিমধ্যে আচলতে প্ৰাৰ্থিত্ব আগবঢ়োৱাৰ খবৰ আহি পৰিছে। আৰু ইপিনে 49টা সমষ্টিত আজি ই ভি এমত বন্দী হ'ব 695গৰাকীৰ প্ৰাৰ্থীৰ ৰাজনৈতিক ভাগ্য, য'ত 82গৰাকী মহিলা প্ৰাৰ্থী বুলি জানিব পৰা গৈছে। আৰু প্ৰতিটো ভোটকেন্দ্ৰত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ভোটদান প্ৰক্ৰিয়া আৰম্ভ হৈছে। কটকটীয়া নিৰাপত্তা বেষ্টনী আৰক্ষী বা প্ৰশাসনৰ যি নিৰাপত্তা, সেই নিৰাপত্তা কটকটীয়াভাৱে আচলতে ৰখা হৈছে। আৰু 6খন ৰাজ্য, 2 কেন্দ্ৰীয় শাসিত অঞ্চলৰ 49টা সমষ্টিত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে ভোটযুদ্ধ। প্ৰতিটো ভোটকেন্দ্ৰত কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজত ভোটদান প্ৰক্ৰিয়া। আৰু যি বিহাৰৰ 5খন আসন, বা ঝাৰখণ্ডৰ 3খন আসন, মহাৰাষ্ট্ৰৰ 13খন আসন আৰু উৰিষ্যাৰ 5খন আসন আৰু উত্তৰ প্ৰদেশৰ 14খন আসন, পশ্চিমবংগৰ 7খন আসন, জম্মু কাশ্মীৰ আৰু লাডাখৰ 1খনকৈ আসনৰ বাবে হৈছে ভোটযুদ্ধ। ইপিনে 49টা সমষ্টিত আজি ই ভি এমত বন্দী হ'ব 695গৰাকীৰ প্ৰাৰ্থীৰ ভাগ্য আৰু 695গৰাকী প্ৰাৰ্থীৰ 82গৰাকীয়ে আচলতে মহিলা প্ৰাৰ্থী বুলি জানিব পৰা গৈছে। আৰু বহুকেইগৰাকী হেভিৱেট প্ৰাৰ্থীৰ আচলতে ভাগ্য নিৰ্ণয় হ'ব ইতিমধ্যে জনাইছো। ভাগ্য নিৰ্ণয় হ'ব ৰায়বেৰেলী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰাহুল গান্ধীৰ। আৰু ৰাহুল গান্ধীৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতাত নামিছে বিজেপি প্ৰাৰ্থী দিনেশ প্ৰতাপ সিং। আৰু একেদৰে আচলতে বিজেপি প্ৰাৰ্থী দিনেশ প্ৰতাপ সিঙৰ লগতে উত্তৰ প্ৰদেশৰ আমেথি সমষ্টিতো ভাগ্য নিৰ্ণয় হ'ব কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ। আৰু স্মৃতি ইৰাণীৰ বিৰুদ্ধে কংগ্ৰেছ প্ৰাৰ্থী কিশোৰী লাল শৰ্মা ইতিমধ্যে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে। আৰু লক্ষ্ণৌ সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব বৰ্তমানৰ কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ। ক্ৰমাৎ তৃতীয়বাৰৰ বাবে লক্ষ্ণৌ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে 72বছৰীয়া বিজেপি নেতা তথা উত্তৰ প্ৰদেশৰ পূৰ্বৰ মুখ্যমন্ত্ৰী ৰাজনাথ সিঙে। আৰু লক্ষ্ণৌ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিয়ে দেশৰ গৃহমন্ত্ৰী আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ দৰে গুৰুত্বপূৰ্ণ দায়িত্ব পালন কৰি অহা ৰাজনাথ সিঙৰ বিৰুদ্ধে আন 9গৰাকী প্ৰাৰ্থীৰ মাজত শক্তিশালী প্ৰাৰ্থী হিচাপে অৱতীৰ্ণ হৈছে সমাজবাদী পাৰ্টীৰ প্ৰাৰ্থী ৰবিদাস মেহত্ৰা। আৰু মেহত্ৰাই 3বাৰকৈ বিধায়ক হোৱাৰ খবৰ আছে। ভাগ্য নিৰ্ণয় হ'ব আজি মুম্বাই নৰ্থৰ বিজেপি প্ৰাৰ্থী পীযুষ গোৱেল, বিহাৰৰ হাজিপুৰ সমষ্টিৰ NDA তথা বিজেপি নেতা চিৰাগ পাছোৱানৰ, আৰু বিহাৰৰ চৰণ সমষ্টিত বিজেপি প্ৰাৰ্থী তথা কেন্দ্ৰীয় মন্ত্ৰী ৰাজীৱ প্ৰতাপ ৰুডীৰ বিৰুদ্ধে যুঁজ দিছে RJDৰ নেতা ৰোহিণী আচাৰ্যই। আৰু জম্মু কাশ্মীৰৰ বাৰামুলা সমষ্টিত ভাগ্য নিৰ্ণয় হ'ব ইন্দি এলায়েন্সৰ নেতা তথা নেশ্যনেল কনফাৰেন্সৰ নেতা, জম্মু কাশ্মীৰৰ পূৰ্বৰ মুখ্যমন্ত্ৰী ওমৰ আব্দুল্লাৰ। আৰু যিটো পঞ্চম পৰ্যায়ৰ নিৰ্বাচনতে ভাগ্য নিৰ্ণয় হ'ব কংগ্ৰেছ নেতা ৰাহুল গান্ধীৰ। আৰু 2019 চনতে গান্ধী পৰিয়ালৰ দুৰ্গস্বৰূপ উত্তৰ প্ৰদেশৰ
আমেথিত সমষ্টি পরাজয় বরণ করার পিছতে এইবার কংগ্রেসের আন একটা দুর্গ রায়বেরেলি পর প্রতিদ্বন্দ্বিতা করেছে রাহুল গান্ধী। আর এবার আজি আমেথি রায়বেরেলি দুইটা সমষ্টিতে সমষ্টিতে ভোট যুদ্ধ। মনোনয়ন দাখিলের অন্তিম দিনা রায়বেরেলি সমষ্টিত রাহুল গান্ধীক প্রার্থী হিসাবে ঘোষণা করার পাছরে রাহুল গান্ধীর সঙ্গে প্রচার ব্যস্ত হয়ে পড়েছিল কংগ্রেস তথা ইন্ডিয়া এলায়েন্সের নেতাসমূহ। রাহুলের ভগ্নী প্রিয়ঙ্কা তথা কংগ্রেস নেতায়ও রায়বেরেলি প্রচার চলার ইন্ডিয়া এলায়েন্সের অংশীদারী তথা সমাজবাদী পার্টির মুরব্বী অখিলেশ যাদবেও রাহুল গান্ধীর হয়ে প্রচার চলাইছিল। ইপিনে আমেথি সমষ্টিটো শক্তিশালী স্থিতিত আছে বিজেপি প্রার্থী তথা কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানী। কেন্দ্রীয় মন্ত্রীগুলি 2019 নির্বাচনত আমেথিত সমষ্টিত কংগ্রেস নেতা রাহুল গান্ধীর 55,000 ভোটত পরাস্ত করেছিল। আর 2004 ক্রমাগতভাবে 2019 পর্যন্ত রাহুল গান্ধীর দখলত আছিল আমেথি। যেহেতু জানাই আছো আজ দেশত অনুষ্ঠিত হয়েছে পঞ্চম পর্যায়ের নির্বাচন লোকসভা নির্বাচন আর পুয়া 7 বজার আরম্ভ হয়েছে ভোট গ্রহণ প্রক্রিয়া আর সন্ধ্যা 6 বজালে চলিব ভোটদান পর্ব। দেশের 8 রাজ্যের 49টা সমষ্টিত অনুষ্ঠিত হয়েছে ভোটদান প্রক্রিয়া। মোট 695 গৰাকী প্রার্থীর ভাগ্য নির্ণয় হব আজি ইভিএমত। ইভিএমত ভাগ্য নির্ণয় হব কেইবাগৰাকীও হাই প্রোফাইল নেতার রাজনাথ সিং, স্মৃতি জুবিন ইরানী, পীযুষ গোয়েল, রাহুল গান্ধী, কিশোরীলাল শর্মার ইভিএমত নির্ণয় হব ভাগ্য। উত্তর প্রদেশত স্মৃতি জুবিন ইরানী, কিশোরীলাল শর্মা, রাহুল গান্ধী, রাজনাথ সিং, করুণ ভূষণ সিংয়ের মাজত হব নির্বাচনী যুঁজ। ইপিনে বিহারতো চিরাগ পাসওয়ান, রোহিণী আচার্য, রাজীব প্রতাপ, রুদ্রিরাজ, ভূষণ চৌধুরীর মাজত নির্বাচনী যুঁজ। মহারাষ্ট্রত পীযুষ গোয়েল, রবীন্দ্র দত্ত, রাম বাইকর, অরবিন্দ সাওয়ান্ত, উজ্জ্বল নিকাম, বর্ষা গাইকোয়ার, শ্রীকান্ত সিন্ধের মাজত হব নির্বাচনী যুঁজ। আর জম্মু আর কাশ্মীরত বারামুলা ওমর আব্দুলাই, কৃষ্ণ নন্দ ত্রিপাঠীর মাজত যুঁজ। পশ্চিমবঙ্গত অর্জুন সিং, পার্থ ভূমিক, রথিং চক্রবর্তী আর প্রফুন ব্যানার্জীর মাজত হব নির্বাচনী যুঁজ। আর ইতিমধ্যে আরম্ভ হয়েছে ভোট গ্রহণ প্রক্রিয়া। কেবাগৰাকীও রথী মহারথীয়ে দিলে ভোট। আজিকালি জানাই আছো কেবাগৰাকীও রথী মহারথীয়ে দিলে ভোটদান। আর মুম্বাইর পর খবর আহি পড়েছে, মুম্বাইর ইতিমধ্যে ভোটাধিকার সাব্যস্ত করলে কেবাগৰাকীও নেতা অভিনেতায়। আর ইতিমধ্যে অক্ষয় কুমারে ভোটদান করলে ক্যামেরার আগত পোজ দিলে অক্ষয় কুমারে। আর কুমারের যা মন্তব্য করেছে, মই বিচার মূল ভারত উন্নত আর শক্তিশালী হোক, ভোটদান করে এই মন্তব্য করলে অভিনেতাগৰাকীয়ে। চাহতা হুম কি মেরা ভারত জো হো বিকশিত রে, মজবুত রে, এন্ড বস উসি কো দিমাগ মে রাখতে হুয়ে মানে ভোট কিয়া আর উসি হিসাব সে পুরা ভারত ভোট করে জো উনকে দিমাগ মে সহি লগে। আমি তো চালু হুয়া তুমি পহলে বোল দিয়া, নেই মুঝে লাগতা ইস ওয়াক্ত বহুত জ্যাদা নিকলেঙ্গে। আজ সুবহ দেখিয়ে সুবহ কে 7 বজে মে ইয়াহ পৌঁছ গয়া থা, সুবহ 7 বজে পোলিং বুথ খুল গয়া থা, করিবন না করিবন 500-600 লোক অন্দর মানে খুব দেখে হ্যাঁ, তো আচ্ছাই হোগা। লাইন মতদান সেলিব্রিটি তো ক্যা করু, লাইন তোড় কে নিকল যাও আগে। মতদান হ্যাঁ জি, বহুত আচ্ছা লগ রা, বহুত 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 বড়িয়া লগ রা।